নমস্কাৰ, পুৱাৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই সুশীল পাটোৱাৰী। ভয়াৱহ বায়ু প্ৰদূষণৰ ফলত দিল্লীত স্বাভাৱিক জীৱন যাত্ৰা অসম্ভৱপ্ৰায় হৈ পৰিছে। বৰ্তমান দিল্লীৰ বায়ু প্ৰদূষণ যুৱকুলৰ বাবে স্বাভাৱিক নহয় বুলি ঘোষণা কৰিছে প্ৰদূষণ বিভাগে। এনে পৰিস্থিতিত এটা ভাল খবৰ কঢ়িয়াই আনিছে খড়গপুৰ IIT-এ। খড়গপুৰৰ এজন গৱেষক ছাত্ৰই উদ্ভাৱন কৰিছে এক বিশেষ আহিলা। গাড়ীৰ চাইলেঞ্চাৰ পাইপত এই বিশেষ যন্ত্ৰবিধ সংযুক্ত কৰিলে গাড়ীখনৰ লগতে ওচৰৰ দহখন গাড়ীৰ পৰা নিৰ্গত বায়ু প্ৰদূষণ নিষ্কাশন কৰিব পাৰে। গৱেষক ছাত্ৰজনৰ নাম দেৱায়ন সাহা। গৱেষক ছাত্ৰজনৰ এই উদ্ভাৱনক লৈ উৎসাহিত পৰিছে পৰিৱেশবিদসকল। পৰিৱেশবিদসকলৰ আশা যে এই বিশেষ ডিভাইচবিধে অন্ততঃ দিল্লীৰ দৰে চহৰসমূহৰ বায়ু প্ৰদূষণ ৰোধ কৰাত সফল কাম হ'ব। পুনৰ এটা দিল্লীৰ খবৰ। ব্ৰেষ্ট ৰাজধানী চহৰ নতুন দিল্লীত বুধবাৰে হঠাতে গঢ়ি তোলা হ'ল গ্ৰীণ কৰিডৰ। পালাম টেকনিকেল বিমানবন্দৰৰ পৰা RR হাস্পাতাললৈ গঢ়ি তোলা হ'ল এই গ্ৰীণ কৰিডৰ। দূৰত্ব প্ৰায় 5.8 কিলোমিটাৰ। এই গ্ৰীণ কৰিডৰ গঢ়ি তোলাৰ উদ্দেশ্য হ'ল মানুহৰ অংগ সংস্থাপন। চণ্ডীগড়ৰ এজন ব্যক্তিয়ে তেওঁৰ শৰীৰৰ অংগ দান কৰিছিল অন্য এজন ব্যক্তিলৈ, আৰু এই অংগ সংস্থাপন কৰাৰ বাবে পালাম টেকনিকেল বিমানবন্দৰৰ পৰা গঢ়ি তোলা হৈছিল গ্ৰীণ কৰিডৰ। এই 5.8 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰাৰ বাবে এম্বুলেঞ্চে সময় ল'লে 5.1 মিনিট। ইয়াৰ পূৰ্বেও এনে অংগ সংস্থাপন তথা জৰুৰী চিকিৎসাৰ বাবে দিল্লীত গঢ়ি তোলা হৈছিল গ্ৰীণ কৰিডৰ। এবাৰ এক স্থানীয় বাতৰি। বোকাখাট বিধানসভা সমষ্টিৰ অন্তৰ্গত গোলাঘাট পশ্চিম শিক্ষাখণ্ডৰ অধীনৰ কান্দুলিমাৰী প্ৰাথমিক বিদ্যালয়ত চৰম দুৰৱস্থা। 500কৈ শ্ৰেণী থকা বিদ্যালয়খনত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীৰ বিপৰীতে মাত্ৰ এজন শিক্ষকে আছে। উপায়হীন শিক্ষকে একেটা শ্ৰেণীতে সকলোকে দিছে পাঠদান, যাৰ বাবে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকেও বহু অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। ইয়াৰ বিপৰীতে ৰাজ্যৰ বিভিন্ন বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম কিন্তু শিক্ষকৰ সংখ্যা বহু বেছি। তেনে পৰিস্থিতিত এক বিপৰীত দৃশ্য দেখা গৈছে এই বিশেষ বিদ্যালয়খনত। কিমান বছৰ হ'ল ইয়াত কৰা? মোৰ 88ৰ পৰা প্ৰায় মানে 88ৰ পৰা কৰি আছে। অকলে কৰি আছেনে? প্ৰথম অৱস্থাত দুজন আছিলোঁ, তাৰপিছত বাৰু গৰাকী ইয়াৰ পৰা ৰিটায়াৰ ল'লে, তাৰপিছত মই অকলে, তাৰপিছত আৰু মাজত দুজনমান দিলে, তাৰপিছত আকৌ অকলে ঘৰো। মুঠতে শ্ৰেণী কেইটা? শ্ৰেণী পাঁচটা। পাঁচটা শ্ৰেণী আপুনি অকলে কভাৰ কৰে? ছাত্ৰ ছাত্ৰী কিমান আছে এতিয়া বৰ্তমান? 31জন আছে। আটাইকেইটা শ্ৰেণী মিলাই অসুবিধা নহয়নে? অসুবিধা দেখা দেখি অসুবিধাটো আছেই, কাৰণ এটাকে থাকিলেও ছাত্ৰ ছাত্ৰী পাঁচটা ক্লাছ একেবাৰে পাঁচটা মানে ছাবজেক্ট ল'বলগীয়া হয়। মাজত কোনো শিক্ষক দিয়া নাছিলে নেকি ইয়াত শিক্ষা বিভাগে? মাজত দিছিলেগে, কিন্তু আকৌ পুনৰ গুচি গৈ মানে লৈ গ'ল। ৰাজ্যত ক্ৰমান্বয়ে যেন বৃদ্ধি পাইছে নাৰী নিৰ্যাতনৰ ঘটনা। পুনৰ লংকাত সংঘটিত হ'ল তেনে এক নাৰী নিৰ্যাতনৰ ঘটনা। উজনিমুৱা বিজি এক্সপ্ৰেছত সংঘটিত হ'ল এই অঘটন। গৰ্ভৱতী এগৰাকী মহিলাই এজন যুৱকৰ কাষত খালী হৈ থকা আসনত বহিব বিচৰাক কেন্দ্ৰ কৰি চলন্ত ৰেলতে প্ৰথমতে সূত্ৰপাত হয় কাজিয়াৰ। পিছত দুষ্ট প্ৰকৃতিৰ লোকজনে লগৰ 20-25জন যুৱকক লগত লৈ লংকা ৰেল ষ্টেচনত মতাই আনি উত্তম মাধ্যম সদায় মহিলাগৰাকী, লগতে মহিলাগৰাকীৰ লগত অহা দুই ভাতৃ আৰু শিশুকো মাৰধৰ কৰে। পিছত লংকা ৰেল আৰক্ষীয়ে উদ্ধাৰ কৰে গৰ্ভৱতী মহিলাসহ তেওঁৰ পৰিয়ালটোক, লগতে আৰক্ষীয়ে আটক কৰে দুষ্ট প্ৰকৃতিৰ যুৱক আনন্দ দাসক। আনহাতে ঘটনাস্থলীৰ পৰা পলায়ন কৰে আনন্দ দাসৰ সৈতে অহা উদণ্ড যুৱকৰ দলটো। কি নাম আপোনাৰ? আছাদুল ইসলাম। আপোনালোকে ট্ৰেইনত ক'ৰ পৰা আহি আছিলে? মই কামপুৰৰ পৰা আহিছোঁ। কি হৈছিলে ঘটনা? কামপুৰৰ পৰা আহিছিলোঁ, এজন ছিটত মানে 4জন বহি আছে, তো জেনেৰেল ডবাততো 6জন 5জন বহিব পাৰে। তো দাদাক কৈছে মোৰ ভনীয়েকে অকণমান চাই দিয়ক, মই ইয়াত বহিম। তো
হেৰি কৰি আছে, মোক ক'ত কৰিব ইয়াত জাগা নাই। তো কৈছে দাদা অকণমান জাগা দি দিয়ক, মোৰ অকণমান দিগদাৰ আছে, মই ইয়াত বহিম। তো সি কৈ আছে মোৰ ক'ত বহিব, মূৰত বহিব নেকি। তো কৈছে মূৰত নাব, তোমাৰ মাথাটো নাব, মই ইয়াতে চিটত বহ। তো এইটো কাৰণে এতিয়াও গ'ল, তো সি মোক কোনেও ধাক্কা মাৰি দিছে। তো মই তাক কৈছোঁ কিয় ধাক্কা মাৰিছ, সি মোক জেনেৰেল যিমান পাৰে বহিব পাৰে। পিছত জেগা আছে, জেগা খুজিছোঁ দাদা, জেগা দিয়া, মোৰ মাথাটো ঘূৰাই আছে, মই পেইণ্টিং হওঁ। তো দাদাই কৈছে জেগা নিদো। পিছত মই কৈছোঁ তুমি কি টেণ্টটো কিনি লৈছা নেকি, কিনি ল'লে বেলেগ কথা। সেইটো কওঁতে সি মোক ধাক্কা মাৰিছে, সি মোৰ ভাইটো আহিছে, কৈছে মোৰ ভনীয়া হাতত কিয় হাত তুলিছ। বুধবাৰে অন্ত পৰিল বহু বিতৰ্কিত ৰাম মন্দিৰ বাবৰি মছজিদ বিবাদৰ শুনানি। দেশবাসী এতিয়া অধীৰ আগ্ৰহেৰে ৰৈ আছে ৰায়দানৰ দিনলৈ। 6 আগষ্টৰ পৰা এই বিবাদক লৈ প্ৰতিটো দিনত শুনানি গ্ৰহণ কৰিছিল দেশৰ শীৰ্ষ ন্যায়ালয়ে। প্ৰতিদিনৰ শুনানিক লৈ ভীষণ ব্যস্ত হৈ পৰিছিল দুয়োপক্ষৰ অধিবক্তা। দিন ৰাতি একাকাৰ কৰি অধ্যয়নত বটি হ'ব লগা হৈছিল অধিবক্তাসকল। সমান্তৰালভাৱে ন্যায়াধীশসকলৰো টোপনি ধৰিল। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ 18 অক্টোবৰত পৰা ডুবাই হৈ মিছৰ, ব্ৰাজিল আৰু আমেৰিকা ভ্ৰমণত যোৱাৰ কথা আছিল। 17 নৱেম্বৰত মুখ্য ন্যায়াধীশজনৰ অৱসৰৰ দিন। সেয়ে অৱসৰৰ পূৰ্বে এই ভ্ৰমণৰ ব্যৱস্থা কৰিছিল মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে। কিন্তু শেষ মুহূৰ্তত এই ভ্ৰমণ বাতিল কৰিব লগা হ'ল মুখ্য ন্যায়াধীশজনে, কাৰণ অৱসৰৰ দিনটোত ঐতিহাসিক ৰায়দান কৰাৰ ইচ্ছা মুখ্য ন্যায়াধীশজনৰ। এই ৰায়দানৰ বাবে প্ৰস্তুত কৰিব লাগিব এক দীঘলীয়া লেখা। হাতত সময় তেনেই কম। সেয়ে 27 অক্টোবৰৰ পৰা এসপ্তাহলৈ আকৌ দীপাৱলীৰ বন্ধ, আৰু এই কম সময়ৰ ভিতৰত দিন ৰাতি একাকাৰ কৰি মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ প্ৰস্তুত কৰিব ৰায়দান। ইয়াৰ মাজতে এই ৰায়দানৰ সৈতে নিযুক্ত অন্য 4 ন্যায়াধীশৰ সৈতেও বহুকেইখন ৰুদ্ধতাৰ বৈঠকত মিলিত হ'ব মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ। আৰু তাৰ পাছতেই মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ দিব এই বিতৰ্কিত বিষয়টোৰ ঐতিহাসিক ৰায়দান, যাৰ বাবে দিন ৰাতি একাকাৰ কৰি অধিবক্তাৰ লগতে এইসকল ন্যায়াধীশো আৰম্ভ কৰিছে তেওঁলোকৰ যাত্ৰা। এটা স্থানীয় বাতৰি। মৰাণত অনুষ্ঠিত হ'ল আন্তৰ্জাতিক মহাবিদ্যালয় তৰ্ক প্ৰতিযোগিতা। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীক লৈ 16খন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে লিপ্ত হয় এই তৰ্ক প্ৰতিযোগিতাত। মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত নাগৰিকপঞ্জী উন্নীতকৰণকে ধৰি অসমৰ খিলঞ্জীয়া লোকৰ আৰ্থ সামাজিক ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰিব পৰাৰ বিষয়ত বুধবাৰে এই বিশেষ তৰ্ক প্ৰতিযোগিতা অনুষ্ঠিত হয়। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শৈক্ষিক উপপঞ্জীয়ক বিনোদ বৰাৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছিল প্ৰতিযোগিতাখন। প্ৰতিযোগিতাত সুদৰ্শন শৰ্মা আৰু যোগ্য প্ৰতিম শইকীয়াৰে গঠিত কটন বিশ্ববিদ্যালয়ে শ্ৰেষ্ঠ দলৰ সন্মান লাভ কৰে। আজি অনুষ্ঠিত কৰিছোঁ আন্ত মহাবিদ্যালয়ৰ তৰ্ক প্ৰতিযোগিতা। তৰ্ক প্ৰতিযোগিতাৰ বিষয় হ'ল যে নাগৰিকপঞ্জী উন্নীতকৰণে অসমৰ খিলঞ্জীয়া লোকৰ আৰ্থ সামাজিক আৰু ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰিব। আমি তৰ্ক প্ৰতিযোগিতাখন এইকাৰণে অনুষ্ঠিত কৰিছোঁ, আপোনালোকে জানে যে শেহতীয়াভাৱে ছাত্ৰ সমাজৰ মাজত এই বিষয়টোক কেন্দ্ৰ কৰিয়ে নহয়, বৌদ্ধিক চিন্তা চৰ্চাৰে ছাত্ৰ সমাজে অনাগত দিনত জাতিটোক, দেশখনক, সমাজখনক আগুৱাই নিবৰ কাৰণে তেওঁলোকে এটা পথ নিৰ্দেশনা দিছে। আমি আশা কৰিছোঁ যে শেহতীয়াভাৱে অসমত NRCক কেন্দ্ৰ কৰি যিখিনি কথা বতৰা আলোচনা হৈ আছে, NRCয়ে অসমীয়া মানুহৰ ভৱিষ্যত সুৰক্ষিত কৰিব নে নকৰে, এই সম্পৰ্কতনো নতুন প্ৰজন্মই কি ভাবে, নতুন প্ৰজন্মই NRCক লৈ কিমান আশাবাদী, আৰু তেওঁলোকে NRCখনৰ উন্নীতকৰণে অনাগত দিনত অসমীয়া মানুহক কেনেধৰণে সুৰক্ষিত কৰিব বিচাৰে, তাৰ সম্পৰ্কে আমি এটা তেওঁলোকৰ পৰা ধাৰণা ল'বৰ কাৰণে আজি অনুষ্ঠানটো আমি আয়োজন কৰিছোঁ। অসমৰ প্ৰায় 16খন মহাবিদ্যালয়ে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে, আমি সঁচাকৈ ভাল লাগিছে। আৰু যিসকল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে তেওঁলোকে প্ৰত্যেকজন প্ৰতিযোগীয়ে তেওঁলোকে NRC সম্পৰ্কত অনাগত দিনত অসমীয়া জাতিৰ সুৰক্ষা, অৰ্থনৈতিক সুৰক্ষা, ৰাজনৈতিক সুৰক্ষাৰ সম্পৰ্কত তেওঁলোকে বিস্তৃতভাৱে অধ্যয়ন কৰি আহিছে। আৰু সঁচাকৈ আমি আশাবাদী যে এইসকল নতুন প্ৰজন্মই অনাগত দিনত দেশখনক সুৰক্ষিত কৰিব, জাতিটোক সুৰক্ষিত কৰিব, ভাষাক সুৰক্ষিত কৰিব, সমাজখনক সুৰক্ষিত কৰিব। সম্পূৰ্ণ প্ৰাকৃতিক উপাদানেৰে পৰিপুষ্ট বিশেষ মহৌষধ লিফকিউৰ 4DS চুগাৰ ফ্ৰী লিভাৰ টনিক প্ৰতিদিনে ব্যৱহাৰ কৰক আৰু সুস্থ কৰি তোলক নিজকে, আপোনাৰ জীৱন যাত্ৰাৰ অন্যতম লগৰী। চকুৱে চকুৱে
উভতি আহিছোঁ বাতৰিৰ মাজলৈ। বাক্সাত পূজা আয়োজক সমিতিয়ে অনুষ্ঠিত কৰিলে এক ব্যতিক্ৰমী পদক্ষেপ। বাক্সাৰ বৰপেটাত অনুষ্ঠিত সাৰ্বজনীন লক্ষ্মী পূজা আয়োজক সমিতিয়ে বিশেষভাৱে সক্ষম শিল্পীৰে অনুষ্ঠিত কৰিলে সাংস্কৃতিক অনুষ্ঠান। লক্ষ্মী পূজা উপলক্ষে অনুষ্ঠিত সাংস্কৃতিক অনুষ্ঠানত গীত পৰিৱেশনৰ বাবে আমন্ত্ৰণ কৰি আনে কেইবাগৰাকীও বিশেষভাৱে সক্ষম শিল্পীৰে গঠিত অংকুৰ গোষ্ঠী। আমন্ত্ৰিত শিল্পীসকলে এটাৰ পিছত আনটো গীত গায় মহাচন্ন কৰি ৰাখে প্ৰায় 10,000+ দৰ্শকক। লগতে বিশেষভাৱে সক্ষম শিল্পীসকলে সহযোগ কৰে বাদ্যবাদন। শ্ৰী শ্ৰী লক্ষ্মী মন্দিৰ কমিটিয়ে যে আমি অইন মানে কাৰ্যসূচীবিলাকৰ মানে হেৰিত আমি এইবাৰ বাৰাপেটা সাৰ্বজনীন শ্ৰী শ্ৰী লক্ষ্মী মন্দিৰ কমিটিয়ে এটা ব্যতিক্ৰমী আমি অনুষ্ঠান আয়োজন কৰিছোঁ আৰু এই ব্যতিক্ৰমী অনুষ্ঠানটো আপোনালোকৰ ওচৰত আমি পৰিৱেশন কৰিছোঁ আৰু এই অনুষ্ঠানটোত আমাৰ কমেও আজি 10,000 মানুহৰ ইয়াতে সমাগম আমি দেখিবলৈ পাইছোঁ। গতিকে এই অনুষ্ঠানটোত আমি নিশ্চয় বহুতো সঁহাৰি পাইছোঁ, ৰাইজৰ পৰা নিশ্চয় বহুতো সঁহাৰি পাইছোঁ আৰু এইখিনি আমি কামনা কৰি আমি যাতে ভৱিষ্যত এনেকুৱা ব্যতিক্ৰমী আমি অনুষ্ঠান পৰিৱেশন কৰিব পাৰোঁ। গোলাঘাটৰ এক প্ৰতিবাদী কাৰ্যসূচী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দেহ বিসৰ্জন কাৰ্যসূচী ৰূপায়ণ কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। ধনশিৰি নৈত দুই মন্ত্ৰী দেহ বিসৰ্জন দি প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে। BPCLক ব্যক্তিগতকৰণ কৰা আৰু নুমলীগড় শোধনাগাৰ বিক্ৰী কৰাৰ চেষ্টা চলোৱাৰ কাৰ্যৰ বাবে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনটোৱে। হয়, নিশ্চিতভাৱে আমি আজি অসম জাতীয়তাবাদী যুৱ পৰিষদ গোলাঘাট জিলা সমিতিয়ে এটা কাৰ্যসূচীৰ দ্বাৰা আমি কেন্দ্ৰীয় চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে কেন্দ্ৰীয় চৰকাৰে যিসমূহ হঠকাৰী সিদ্ধান্তৰ জৰিয়তে BPCL আৰু নুমলীগড় শোধনাগাৰক ব্যক্তিগতকৰণ কৰা যি চক্ৰান্ত চলাইছে সেই চক্ৰান্ত অতি শীঘ্ৰে বন্ধ কৰক। অসমৰ মানে স্বাভিমানস্বৰূপ আজি নুমলীগড় শোধনাগাৰ 855 শ্বহীদৰ যি কেঁচাতুজৰ বিনিময়ত যি আজি নুমলীগড় শোধনাগাৰ আমাৰ গোলাঘাটবাসী ৰাইজে বা অসমবাসী ৰাইজে পাইছে সেই শোধনাগাৰটো আজি তাৰিখত লাভান্বিত হৈ থকা অৱস্থাটো আজি তাৰিখত যে BJP চৰকাৰে যে হঠকাৰী সিদ্ধান্ত লৈ যে কোনোবা ব্যক্তিগত খণ্ডত যে গতাই দিব বিচাৰিছে এই কথাটো আটাইতকৈ দুৰ্ভাগ্যজনক বিষয়। আৰু আটাইতকৈ দুৰ্ভাগ্যজনক বিষয়টো এইটো কথা যে আমাৰ লাজ লাগিছে অসমৰ যিজন মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল জাতীয় নায়ক আছিলে এসময়ত আছু কৰি 855 শ্বহীদৰ দোহাই দি তেওঁ আজি তাৰিখত অসমৰ মুখ্যমন্ত্ৰী হ'ল। তেওঁ এনেধৰণৰ স্থিতি তেওঁ এনেধৰণৰ ধৃতৰাষ্ট্ৰ ভূমিকাৰ পালন কৰাটোক লৈ পেলাই আমি কিন্তু অসমবাসী ৰাইজে আজি তাৰিখত কিন্তু দিল্লীৰ সন্মুখত কিন্তু আমি লাজত পৰিছোঁ। দেৰগাঁও আৰক্ষীৰ বৃহৎ সাফল্য। নিশা দেৰগাঁও আৰক্ষীৰ জালত পৰিল দুই ড্ৰাগছ সৰবৰাহকাৰী। ধৃত ড্ৰাগছ সৰবৰাহকাৰী দুজন হ'ল ৰাকেশ ৰবি দাস আৰু উত্তম বৰুৱা। লগতে উদ্ধাৰ হৈছে ড্ৰাগছৰ কণ্টেইনাৰো। ইয়াৰ পূৰ্বেও ৰাকেশ ৰবি দাসে কেইবাবাৰো আৰক্ষীৰ জালত পৰিছিল। এজন ড্ৰাগছ আসক্ত কিশোৰৰ তথ্যৰ ভিত্তিত অভিযান চলাই এই দুই সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় দেৰগাঁও আৰক্ষী। এতিয়া নতুনকৈ ক'ত পালে তোমাক? এতিয়া মই ঘৰত আছিলোঁ, মই ডক্টৰৰ ওচৰত গৈ আছিলোঁ। দেউতাই ডক্টৰ দেখুৱাই আনিছিলে, মই ডক্টৰ ঘৰত আছিলোঁ, ঘৰৰ পৰা লৈ আহিছিলোঁ। তোমাক কিয় ধৰিলে তেতিয়াহ'লে? মই এই মোৰ পৰা হেৰি লৈ গৈছিলে। কোনে আনিছিলে? বেজীৰ বেক চাইডটো মোৰ পৰা, সি মোৰ পৰা খুজি লৈ গৈছিলে, আগতে থোৱা আছিলে সেইটোকে লৈ গুচি গ'ল মোৰ পৰা। এইবোৰ ড্ৰাগছ হয় নহয় জানো? হয়। কিমানকৈ কিনি আনা এইবিলাক? এইবিলাক 500, 300, 1,000 তেনেকৈ। জেলত গৈছিলা নেকি তুমি? নাই যোৱা। জেলত যোৱা নাই? তুমি কাৰ পৰা কিনি আনা বস্তুবোৰ? আগতে ৰাকেশ দত্তৰ পৰাই কিনি। তেখেতৰ নামটো কিনো? হা? তেখেতৰ নামটো কি? ৰাকেশ ৰবি দাস। তেখেতৰ ঘৰ ক'ত? তেখেতৰ ঘৰ হেৰি নগৰ। আৰু কিমান আছে মানুহ এনেকৈ খাই থকা ড্ৰাগছ লোৱা মানুহ কিমান আছে? আৰু ছাৰ মই নাজানো, মই অকল আগতে খাইছিলোঁ দাদাৰ পৰা সেয়াই। তাৰপৰা তুমি খাইছিলা? অঁ, আগতে কৰিছিলোঁ, এতিয়া নহয়। এতিয়া নকৰা? তোমাৰ নামটো যে আহিছে কথাটো কি মই বুজি পোৱা নাই কথাটো। আচলতে ইউজ কৰা তুমি ক'ৰ পৰা আনাই বস্তু? গোলাঘাটৰ পৰা আনো। কাৰ পৰা আনো? গোলাঘাটৰ পৰা। গোলাঘাটৰ বুলি মানুহজনৰ পৰা দিয়ে। তুমি বিক্ৰী কৰা নেকি? নকৰোঁ, বিক্ৰী নকৰোঁ। এই ল'ৰাজন তোমাৰ প্ৰিন্সিপাল কৈছে যে তেওঁ আগৰ কথা কৈছে, এতিয়া বিক্ৰী নকৰা? নকৰোঁ। এতিয়া তুমি নিজে ব্যৱহাৰহে কৰা? ব্যৱহাৰ কৰোঁ। আজি কি ব্যৱহাৰ কৰিছিলা তুমি? আজি এইটো পাউডাৰ। পাউডাৰ এইটো কিমানকৈ কিনি আনা? 500 টকা লয় বটলটো। এইটো ব্যৱহাৰ কৰাৰ পাছত কি হয় গম পোৱা নে নোপোৱা?
ব্যৱহাৰ কৰিলে কি অৱস্থা হয়গৈ মানুহ বেয়া বুলি গম পাইছোঁ এতিয়া এৰিবলৈ চেষ্টা কৰিছোঁ যাৰ তুমি জেলত গৈছে নেকি আগতে আগতে এবাৰ গৈছিলোঁ কিহৰ কাৰণে যাবলগীয়া হৈছিলে তোমালোকৰ ভাং অলপ পাইছিলে ভাং পাইছিলে এতিয়া আকৌ ড্ৰাগছ পালে তোমাৰ লগত কিমান পালে ড্ৰাগছ তোমাৰ পৰা অকণমান কিমান টকাৰ ড্ৰাগছ হ'ব সেয়া 300 টকা গোলাঘাটৰ কাৰ পৰা আনো বুলি কৈছিলে মই নাই 1.1 kg লালিগুৰৰ পৰা তৈয়াৰ কৰা চুলাই মদে অসমৰ বিভিন্ন জিলাত বহু লোকৰ প্ৰাণহানি কৰাৰ পিছত নিষিদ্ধ হৈছিল লালিগুৰ আটক কৰা হৈছিল লালিগুৰৰ ব্যৱসায়ীসকলকো যোৰহাটৰ গংগাৰাম ট্ৰেডাৰ্ছৰ গুদামো লালিগুৰৰ বাবে চিল কৰিছিল প্ৰশাসনে কিন্তু পুনৰ গংগাৰাম ট্ৰেডাৰ্ছৰ বৰপুলস্থিত গুদামত চোৰাংকৈ লালিগুৰৰ বেহা চলোৱাৰ কথা পোহৰলৈ আহে সন্মিলিত লাচি থানা আৰু ঈশান নিউজৰ সাংবাদিকে এই সম্পৰ্কে আৰক্ষীক খবৰ দিয়াত ভোগদৈ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু ৰাজচক্ৰ বিষয়া দেৱাহুতি বৰা উপস্থিত হৈ লালিগুৰখিনি জব্দ কৰে প্ৰশাসনৰ চকুৰ সন্মুখতে লালিগুৰৰ চোৰাং বেহা চলাই থকাৰ কথাই ৰহস্যৰ সৃষ্টি কৰিছে আকৌ বিক্ৰী কৰিছে বা তেনেকুৱা কিবা উদাহৰণটো অপেন হোৱাৰ পিছত আকৌ গুৰ ভৰাইছে বা বিকিছে সেইটো কমপ্লেইন পাইছিলোঁ চ' আমি চালোঁ চাওঁ পিছত সন্মিলিত লাচিত খানা অসমে এটা আমি এনকোৱাৰি কৰি আমি পাইছিলোঁ যে লালিগুৰৰ এটা অবৈধ ব্যৱসায় চলি আছে আৰু এইটো আমি জানিব বিচাৰিছোঁ যে কাৰ ছত্ৰছায়াত এইদৰে এটা চিল কৰা গুদাম এটা তাৰপিছত আকৌ হাইকোৰ্টে অৰ্ডাৰ দিলে যে সেইটো খুলিব লাগে কাৰ ছত্ৰছায়াত এনেকুৱা ধৰণৰ কামবিলাক ঘটি আছে ইমান এটা তেজিক ঘটনা ঘটি গ'ল যোৰহাটত য'ত শ শ মানুহ ঢুকাব লগা হ'ল আজিও কোনোবা যোৰহাট গোলাঘাটত শ শ মানুহ ঢুকাব লগা হ'ল ঢুকোৱাৰ পিছতো তেওঁলোকৰ অকণমানো গাত লগা নাইনে ইয়াৰ লগে লগে পুৱাৰ বাতৰিৰ পৰা মই সুশীল বাতৰি বিদায় লৈছোঁ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব ঈশান নিউজ